ইজৰাইল পেলেষ্টাইন যুদ্ধৰ মাষ্টাৰ মাইণ্ড ইজৰাইলৰ জেলত 24 বছৰৰ কাৰাদণ্ড যিগৰাকী ব্যক্তিক আমেৰিকাই আখ্যা দিছিল দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী ইজৰাইলৰ মতে তেখেত পেলেষ্টাইনৰ ওছামা বিন লাডেন তেখেত হৈছে গাজাৰ শাসক হামাছৰ নেতা ইয়াহিয়া চিনবাৰ ইজৰাইলৰ কাৰাগাৰত 24 বছৰ কটোৱা ইয়াহিয়া চিনবাৰ হৈছে ইজৰাইল পেলেষ্টাইন যুদ্ধৰ মূল মাষ্টাৰ মাইণ্ড সাত অক্টোবৰত ইজৰাইলত ৰকেট আক্ৰমণৰ পিছৰে পৰা ইয়াহিয়া চিনবাৰৰ নাম সকলোৱে মুখত চৰ্চা লাভ কৰিছে হামাছৰ ৰকেট আক্ৰমণৰ আঁৰত আছে এইগৰাকী হামাছ নেতা ইয়াহিয়া চিনবাৰ যিগৰাকী হামাছ নেতা ইজৰাইলৰ সেনাৰ বাবে মোষ্ট ৱান্টেড ইয়াহিয়াৰ জন্ম হৈছিল দক্ষিণ গাজাৰ খান ইউনিছ চহৰত ঠিক তাৰ পিছতেই খান ইউনিছে ইজিপ্ত দখল কৰে প্ৰথমে অক্সলুনত বসতি স্থাপন কৰিছিল ইয়াহিয়াৰ পৰিয়ালে 1948 চনত ইজৰাইলে আস্কলন দখল কৰাৰ পিছতেই তেওঁলোক গাজালৈ প্ৰব্ৰজন কৰে 1982 চনত ইজৰাইলৰ চোৰাংচোৰা সংস্থাই প্ৰথমবাৰৰ বাবে গ্ৰেপ্তাৰ কৰিছিল ইয়াহিয়াক লঘু অপৰাধত গ্ৰেপ্তাৰ কৰাৰ বাবে পিছলৈ অৱশ্যে তেওঁক মুকলি কৰি দিয়া হয় পেলেষ্টাইন আন্দোলনৰ সময়ত ইজৰাইলৰ চোৰাংচোৰাক হত্যা কৰাৰ সময়ত ইয়াহিয়াই ছালাহ ছেহাদৰ সৈতে যোগ দিছিল তাৰ পিছত 1987 চনত হামাছ গঠন হয় হামাছ গঠনৰ পিছত ছালাহ ইয়াহিয়া দলটোৱে সংগঠনটোত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে 1988 চনত ইজৰাইলৰ দুজন সৈনিক আৰু চোৰাংচোৰা বুলি সন্দেহ কৰা 4 জন লোকক হত্যা কৰাৰ অপৰাধত পুনৰ গ্ৰেপ্তাৰ হয় ইয়াহিয়া যি অপৰাধত ইজৰাইলৰ আদালতে তেওঁক যাৱজ্জীৱন কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰে 2011 চনত জেলৰ পৰা মুক্তি লাভ কৰি এক দীঘলীয়া সময় ইয়াহিয়াই হামাছৰ বাবে কাম কৰে 2017 চনত গাজাত হামাছৰ মুৰব্বী হয় ইয়াহিয়া শেহতীয়াকৈ ইয়াহিয়াৰ নেতৃত্বতেই হামাছ উগ্ৰপন্থীয়ে ইজৰাইলক আক্ৰমণ কৰে যি যুদ্ধ বৰ্তমানলৈকে অব্যাহত আছে দুই ৰাষ্ট্ৰ ইজৰাইল পেলেষ্টাইনৰ যুদ্ধত বৰ্তমানলৈকে হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছে দেশ দুখনৰ যুদ্ধক কেন্দ্ৰ কৰি এতিয়া সমগ্ৰ বিশ্বতেই বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ডিজিটেল ডেস্ক অসম লাইভ 24